তো আজি আমি শিকিম গ্ৰেণ্ডফাদাৰ্ছ উইচ ইন আছামিজ লেংগুৱেজ। তো প্ৰথমতে আছে গ্ৰেণ্ডফাদাৰ্ছ উইচ মানে হ'ল ককা দেউতাৰ ইচ্ছা। তাৰপিছত আছে A simple version of Ruskin Bond's autobiographical piece When the Trees Walk. এইটোৰ মানে হ'ল যে ৰুস্কিন বণ্ডৰ আত্মজীৱনীমূলক ৰচনা When the Trees Walk'ৰ এটা সহজ সংস্কৰণ। যদি এইটো জানিব বিচাৰিছোঁ When the Trees Walked, এইটো মানে হ'ল যেতিয়া গছবোৰে খোজ কাঢ়িছিল। তো এতিয়া আমি ইয়ালৈ আৰম্ভ কৰোঁ। This story is about my grandfather and his love for trees. এই গল্পটো হ'ল মোৰ দাদাৰ বিষয়ে বা মোৰ ককা দেউতাৰ বিষয়ে আৰু গছৰ প্ৰতি থকা তেওঁৰ ভালপোৱাৰ বিষয়ে। তাৰপিছত হ'ল Grandfather loved trees and it seemed to me that trees also loved him. দাদাই গছবোৰক খুব ভাল পাইছিল আৰু মোক এনে লাগিছিল যে গছবোৰেও তেওঁক ভাল পাইছিল। তাৰপিছত Grandfather had served many years in the Indian Forest Service and it was natural that he should know trees and love them. কৈছে যে ককা দেউতাই বহু বছৰ ধৰি ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচত কাম কৰিছিল আৰু সেইবাবে গছ চিনা আৰু গছ ভাল পোৱা তেওঁৰ বাবে সাধাৰণ বিষয় আছিল বা স্বাভাৱিক কথা আছিল। ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ মানে হ'ল ভাৰতীয় বন্য সেৱা বা কাৰ্য ক'ব পাৰোঁ। তাৰপিছত হ'ল On his retirement, he built a house on the outskirts of Dehradun. মানে হৈছে অৱসৰৰ পিছত। ৰিটায়াৰমেণ্ট মানে হ'ল অৱসৰ, যেতিয়া মানুহে এটা মানে এই কামটো যিটো কাৰ্য তেওঁ পায় সেইটো শেষ হৈ যায়, তাৰপিছত তেওঁ অৱসৰ লয়। সেইটো হ'ল অৱসৰৰ পিছত তেওঁ মানে দেহৰাদুনৰ উপকণ্ঠত এটা ঘৰ সাজিছিল। He planted trees all around the bungalow which included lime, mango, orange and guava and also eucalyptus, jacaranda, Persian lilac. এইটো মানে হ'ল He planted trees, তেওঁ গছ ৰোপণ কৰিছিল। তাৰমানে হ'ল He planted trees, তেওঁ ৰোপণ কৰিছিল গছবোৰ all around, চাৰিওফালে the বাংলোৰ চাৰিওফালে which included মানে সেইবোৰৰ ভিতৰত লাইম, মেংগো, অৰেঞ্জ এণ্ড সেইবোৰৰ ভিতৰত গছবোৰ। এতিয়া যদি আমি ভালকৈ বুজিবলৈ বিচাৰোঁ তেন্তে এনেকৈ হ'ব যে তেওঁ বাংলোৰ চাৰিওফালে বহু গছ ৰোপণ কৰিলে। সেইবোৰৰ ভিতৰত আছিল লেমু, আম, কমলা আৰু পিয়াৰা, লগতে ইউকেলিপ্টাছ, জাৰাকাণ্ডা এণ্ড পাৰ্চিয়ান লাইলাক। তাৰপিছত হ'ল Plants and trees grew tall and strong as the valley was very fertile. মানে হ'ল উপত্যকাখন খুব উৰ্বৰ আছিল, সেই গছ গছনি ডাঙৰ আৰু শক্তিশালী হৈ উঠিছিল।
এতিয়া আছে প্লেণ্টছ এণ্ড ট্ৰিজ গ্ৰ' টল, মানে এই প্লেণ্টছ আৰু গছবোৰ আছিল ডাঙৰ হৈ উঠি পৰিছিল, ওখ হৈ পৰিছিল আৰু শক্তিশালী হৈ পৰিছিল, কিয়নো দ্য ভেলী ৱাজ ভেৰি ফাৰ্টাইল। ফাৰ্টাইল মানে সাৰুৱা উৰ্বৰ, ভেলী মানে উপত্যকা। তাৰপিছত হ'ল গ্ৰেণ্ড ফাদাৰ ৱাজ আ গ্ৰেট কম্পানিয়ন, মানে হ'ল দাদা এজন মহান সংগী আছিল। তাৰমানে যিজন ল'ৰাই কৈ আছে এই দাদাৰ মানে নাতিয়েকজন বা গ্ৰেণ্ডছনজনে কৈছে যে গ্ৰেণ্ড ফাদাৰ ৱাজ এ গ্ৰেট কম্পানিয়ন, তেওঁৰ বাবে এইটোৱে মহান সংগী আছিল তেওঁৰ ককাই দেউতা। Sometimes when I sat by myself beneath a tree, I would feel rather lonely, but as soon as my grandfather joined me, the garden became a happy place. কৈছে কেতিয়াবা, চামটাইমছ, কেতিয়াবা মই গছৰ তলত অকলে বহি থাকিলে নিজকে কিছু নিসংগ অনুভৱ কৰিছিলোঁ বা অকলশৰীয়া অনুভৱ কৰিছিলোঁ। কিন্তু দাদা মোৰ ওচৰলৈ আহিলে বাগিচাখন আনন্দময় ঠাই হৈ পৰিছিল। এইটো হ'ল গ্ৰেণ্ডফাদাৰ ৱাজ এ গ্ৰেট মানে দাদা এজন মোৰ মহান সংগী আছিল। কেতিয়াবা মই গছৰ তলত অকলে বহি থাকোঁতে মই গছৰ তলত মানে যিটো মই অনুভৱ কৰিছিলোঁ অকলশৰীয়া। কিন্তু কিছু সময় পিছত দাদা মোৰ লগত মানে জইন কৰিছিল মানে মোৰ ওচৰলৈ যেতিয়া আহি বহিছিল আৰু মোক জইন কৰিছিল, তাৰমানে সেই বাগিচাখন এটা আনন্দময় ঠাই হৈ পৰিছিল। এইটোৱে আৰু। One morning I was sitting beside my grandfather on the steps of the bungalow's veranda. এইটো অৰ্থ হ'ল one morning. One morning মানে হ'ল এদিন পুৱাতে মই বহি আছিলোঁ মোৰ মানে ককা দেউতাৰ লগত বাৰান্দাৰ চিৰিত বহি আছিলোঁ। মানে এদিন মই মোৰ ককাৰ লগত বাৰান্দাৰ চিৰিত বহি আছিলোঁ, মানে বাংলোৰ যিটো বাৰান্দা আছে। As we sat there in the soft sunshine of a North Indian winter, মানে হ'ল উত্তৰ ভাৰতৰ শীতকালৰ কোমল ৰ'দত আমি বহি থাকোঁতে মই লক্ষ্য কৰিছিলোঁ যে the tendril of a creeping vine moving slowly towards grandfather. মানে হ'ল মই লক্ষ্য কৰিছিলোঁ যে এটা লতাজাতীয় উদ্ভিদ মোৰ ধীৰে ধীৰে কি কৰি আছে, দাদাজনৰ ফালে আগবাঢ়ি আছে। তাৰপিছত there is probably a scientific explanation for the vine's behavior, sometimes to do with light and warmth. মানে কৈছে এই লতাগছ যে ধীৰে ধীৰে আগুৱাই আছিল দাদাৰ ফালে, এইটোৰ কোনো বৈজ্ঞানিক ব্যাখ্যা নাই। হয়তো হ'ব পাৰে এইকাৰণে আহিছে যাতে এই পোহৰ আৰু উষ্ণতাৰ বাবে, বুজি পাইছে? এইটো হ'ব যে হয়তো ইয়াৰ কোনো বৈজ্ঞানিক ব্যাখ্যা নাই। নহয়, there is probably scientific explanation. এইটোৰ সমাৰ্থে হ'ল হয়তো ইয়াৰ কিবা বৈজ্ঞানিক ব্যাখ্যা আছে। হয়তো পোহৰ আৰু উষ্ণতাৰ বাবে ই আগুৱাই আহিছিল বা কিবা জড়িত কথা, পোহৰ আৰু উষ্ণতাৰ সৈতে কিবা জড়িত কথা। তাৰপিছত হ'ল but I like to think
that it moved towards grandfather simply because it wanted to be near him. এইটোৰ মানে হ'ল যে বাট আই থিংক টু লাইক, কিন্তু মই ভাবিবলৈ ভাল পাইছিলোঁ যে ডেট ইট মুভ টুৱাৰ্ডছ গ্ৰেণ্ডফাদাৰ, মানে সেইটো কি কৰিছিল, আগুৱাই আহিছিল দাদাৰ ফালে, চিম্পলি বিকজ ইট ৱান্টেড টু বি নিয়াৰ হিম। মানে কিন্তু মই ভাবিবলৈ ভাল পাইছিলোঁ যে সেই লতাজাতীয় উদ্ভিদ মোৰ দাদাৰ ভালেই আগুৱাই আহিছিল, আৰু সেইকাৰণে মই আৰু মোৰ লাগিছিল যে সেই লতাডালে দাদাৰ ওচৰলৈ আহিব বিচাৰিছিল। তাৰপিছত হ'ল গ্ৰেণ্ডফাদাৰ এট্ৰেক্ট এভৰি ওৱান এণ্ড এভৰিথিং। দাদাই সকলোকে আৰু সকলো বস্তুৱেই আকৃষ্ট কৰিছিল। দাদাই মানে যিমানে বস্তু আছিল সকলোকে আকৃষ্ট কৰিছিল। যেনেকৈ মানে লতাডাল যেনেকৈ আগুৱাই আহিছিল সেইটো কৈ এইটো ভাবিছিল তেওঁৰ গ্ৰেণ্ডছনজনে। তাৰপিছত হ'ল There was a very old peepal tree in the compound. There was a very old peepal tree in compound. তাৰপিছত কি কৈ আছিলোঁ, There was a very old peepal tree in the compound. মানে হ'ল চৌহদৰ ভিতৰত এটা বহুত পুৰণি আহঁত গছ আছিল। পিপাল ট্ৰী মানে আহঁত গছ, যিটোক আমি শুদ্ধ অসমীয়াত অশ্বধূ গছ বুলিও ক'ব পাৰোঁ, মানে কোৱা হয় এইটোৱে আৰু। তাৰপিছত হ'ল মানে চৌহদৰ ভিতৰত এটা বহুত পুৰণি আহঁত গছ আছিল। It had forced its way through the walls of an abandoned outhouse. মানে হ'ল সেই গছজোপাই পৰিত্যক্ত বাহিৰ ঘৰৰ দেৱালৰ ফালে নিজৰ পথ বনাই লৈছিল। মানে এই গছৰ যিবিলাক শিপা আছে বা সেই গছৰ যিবিলাক মানে ডাল পাত আছে সেইবিলাক কি কৰিছিল, বল প্ৰয়োগ কৰিছিল বা ফ'ৰ্চ কৰিছিল কিহৰ ফালে, ৱে থ্ৰু মানে এটা পথ বনাই লৈছিল। দ্য ৱালছ মানে যিবিলাক বেৰা আছে সেইবিলাক বাহিৰে ঘৰৰ বাহিৰলৈ মানে নিজৰ এটা পথ বনাই লৈছিল। সেই শুদ্ধকৈ ক'বলৈ বিচাৰিলে সেই গছজোপাই এটা পৰিত্যক্ত বাহিৰ ঘৰৰ দেৱাল ফালি নিজৰ পথ বনাই লৈছিল। তাৰপিছত হ'ল People trees are great show-offs even People trees are great show-offs. মানে হ'ল আহঁত গছবোৰ খুব দেখিবলৈ ভাল পোৱা ধৰণৰ, মানে আহঁত গছবোৰ দেখিবলৈ খুব ভাল পোৱা ধৰণৰ। শ্ব' মানে দেখা, বুজি পাব লাগিব। তাৰপিছত ইভেন হুৱেন দেয়াৰ ইজ ন' ব্ৰিজ that leaves will spin like tops. প্ৰথমতে এইখিনি বুজাই দিওঁ, ইভেন হুৱেন দেয়াৰ ইজ ন' ব্ৰিজ মানে যেতিয়া বতাহ নাছিল, দেয়াৰ লিভছ উইল স্পিন লাইক টপছ, তেতিয়াও মানে আহঁত গছৰ পাতবোৰ ঘূৰি থাকিছিল বা লৰি থাকিছিল। ডিটাৰমাইণ্ড টু এট্ৰেক্ট ইয়ৰ এটেনশ্যন এণ্ড ইনভাইট ইন টু দ্য ছেট, মানে যেতিয়া কোনো বতাহ নাছিল আহঁত গছৰ পাতবোৰ তেতিয়াও লৰি আছিল, যাতে আপোনাক মানে আকৰ্ষণ কৰিব পাৰে আৰু আপোনাক মানে নিমন্ত্ৰণ জনাই আছিল যে মোৰ ছাঁত আহি বহা, এনেকুৱা লাগিছিল আৰু কি। তাৰপিছত গ্ৰেণ্ডফাদাৰ had told grandfather to grandmother had told grandfather to cut the tree as it was running the outhouse but grandfather refused. মানে গ্ৰেণ্ডমাদাৰ আইতাজনীয়ে কি কৈছিল যে আইতাজনীয়ে গ্ৰেণ্ডফাদাৰজনক কৈছিল যে এই গছটো কাটি দিয়া, কাৰণ এই গছটোৱে কি কৰিছে আমাৰ ঘৰৰ যিটো দেৱাল আছে সেইটোৰে ফ'ৰ্চ কৰিছে আৰু এইটো ভাঙি যাবও পাৰে, কিন্তু গ্ৰেণ্ডফাদাৰজনে এইটো এগ্ৰী কৰা নাই, ৰিফিউজ কৰি দিছে বা কেনচেল কৰি দিছে আৰু কি, মানে মানা নাই কথাটো, মই নকৰোঁ এইটো। তাৰপিছত হ'ল মানে দাদাই মানি নল'লে, ৰিফিউজ মানে মানি নল'লে। তাৰপিছত হ'ল গ্ৰেণ্ডমাদাৰ ৱাজ নট
ডেট ইণ্টাৰেষ্ট ইন ট্ৰিজ মানে যিটো আমাৰ গ্ৰেণ্ড মাদাৰ আছিল তেওঁ কি কৰিছিল তেওঁ গছ বেছি ভাল নাপাইছিল, গছৰ প্ৰতি ইমান মৰম নাছিল। শ্বি প্ৰিফাৰ্ড গ্ৰ'য়িং ফ্লাৱাৰ্ছ, তেওঁ কি কৰিছিল ফুলহে ভাল পাইছিল, গছ মানে তেওঁ গছতকৈ ফুলৰ প্ৰতি বেছি আগ্ৰহী আছিল। হি ৱাজ কনষ্টেণ্টলি অৰ্ডাৰিং কেটলগেছ এণ্ড চিডছ মানে তেওঁ সদায় অৰ্ডাৰ কৰিছিল কি অৰ্ডাৰ কৰিছিল তেওঁ সদায় ফুলৰ বীজ অৰ্ডাৰ কৰিছিল। তেওঁ সদায় ফুলৰ তালিকা অৰ্ডাৰ কৰি থাকিছিল। তাৰপিছত হ'ল grandfather helped her out with gardening not because he was crazy about flower gardens but because he liked watching butterflies মানে আমাৰ যিজনী দাদা আছিল তেওঁ মানে আইতাজনীকক সহায় কৰিছিল যাতে এই গাৰ্ডেনটো হ'ব পাৰে বা বাগিচাখন হ'ব পাৰে। নট বিকজ সেইকাৰণে নহয় যে তেওঁ ফুলৰ প্ৰতি আকৃষ্ট আছিল, তেওঁ আকৃষ্ট আছিল বাটাৰফ্লাইজ প্ৰজাপতিবোৰক দেখিবলৈ। তেওঁ মানে এইকাৰণে আইতাজনীক সহায় কৰিছিল যাতে তেওঁ প্ৰজাপতিবোৰক দেখিবলৈ পায়। তাৰপিছত হ'ল there is only way to attract butterflies and that is to grow flowers, he said. কৈছে যে তেওঁ কৈছিল ফুল গজোৱাৰ কেৱল এটা উদ্দেশ্য আছে, there is a only way to attract, তেওঁ এটাই উদ্দেশ্য আছে, কি কৰিছিল যে প্ৰজাতিবোৰক আকৰ্ষণ কৰা। আৰু দাদা আমাৰ চৌহদত গছ কি কৰি মানে there is a only way to attract butterflies, এই মানে প্ৰজাতিবোৰক আকৰ্ষণ কৰাৰ এটাই উদ্দেশ্য আছিল যাতে ফুলবোৰ ডাঙৰ হ'ব পাৰে, এইটো কৈছিল দাদাজনীয়ে। he said grandfather was not content with growing trees in our compound during the rainy season. কৈছে যে বৰষুণৰ সময়ত grandfather was not content with growing trees with compound during the rainy season. কৈছে যে বৰষুণৰ সময়ত grandfather was not growing trees in our compound মানে grandfather was not content মানে তেওঁ আগ্ৰহী, তেওঁ এইটোৰ মাজত নাছিল যে গ্ৰ'য়িং ট্ৰিজ অন আৱাৰ কম্পাউণ্ড মানে তেওঁৰ চৌহদত আৰু গছ ৰুবলৈ তেওঁ ভাল নাপাইছিল, কিয়নো তেওঁৰ ঘৰত বহু গছ উগি উঠিছিল আগৰ পৰাই। তাৰপিছত ডিউৰিং দ্য ৰেইনি ছিজন বৰষুণৰ সময়ত হি would walk into the jungle armed with cutting and spellings which he would plant in the forest. মানে হ'ল বৰষুণৰ সময়ত তেওঁ প্ৰথমবাৰৰ বাবে জংঘললৈ গৈছিল আৰু তেওঁ লগলৈ সেইবোৰ মানে গছবোৰ ৰোপণ কৰিবলৈ লৈ গৈছিল। তাৰপিছত হ'ল the first time we did this, প্ৰথম সময়ত আমি এইটো কৰিছিলোঁ, I had protested what's the use মানে মই এইটো এই নাতিজনীক কৈছিল যে মই আপত্তি জনাই কৈছিলোঁ ইয়াৰ লাভ কি।
তাৰপিছত এইবোৰ হুজ গোয়িং টু চি দেম, এইবোৰ কোনে চাব? তাৰপিছত ক'লে উই আৰ নট প্লেণ্টিং দেম চিম্পল টু ইম্প্ৰুভ দ্য ভিউ। আমি এই গছবোৰ, দাদাজনে কৈছিলে আমি এই গছবোৰ এই কাৰণে ৰোপণ কৰা নাই যাতে এই হাবিখনৰ সৌন্দৰ্য বাঢ়ে। ৰিপ্লাইড গ্ৰেণ্ডফাদাৰ, দাদাজনে এইটো কৈছিল যে আমি গছবোৰ এই কাৰণে ৰোপণ কৰা নাই যাতে গছৰ মানে ভিউবোৰ বাঢ়ি যায়, নহয়, এই কাৰণে নহয়। উই আৰ প্লেণ্টিং দেম ফৰ দ্য ফৰেষ্ট, আমি এইবোৰ জংঘলৰ কাৰণে ৰোপণ কৰি আছোঁ। এণ্ড ফৰ দ্য এনিমেলছ, আৰু জন্তুবোৰৰ কাৰণে। এণ্ড বাৰ্ডছ, আৰু কি চৰাইবোৰৰ কাৰণে। হু লিভ, যিয়ে বাস কৰে। হিয়াৰ এণ্ড নিড মোৰ ফুড এণ্ড শ্বেল্টাৰ, যিয়ে বাস কৰে। হিয়াৰ, যিয়ে ইয়াত বাস কৰে আৰু তেওঁৰ প্ৰয়োজন হয় খাদ্য আৰু বাসস্থানৰ। হি এডেড য়েছ, আৰু তেওঁ কৈছিল হয়, মানে জনে হয় কৈছিল, এই নাতি গ্ৰেণ্ডছনজনে। তাৰপিছত হ'ল মেন নিড ট্ৰিজ টু, মানে মানুহৰ গছৰ প্ৰয়োজন। টু কিপ দ্য ডিজাৰ্ট এৱে, মানে মানুহক গছৰ প্ৰয়োজন, মানে মৰুভূমি অহা মানে ৰখাবলৈ বা বন্ধ কৰিবলৈ। টু এট্ৰেক্ট ৰেইন টু এট্ৰেক্ট ৰেইন, যাতে মানে গছ থাকিলে বৰষুণ আকৰ্ষণ হয়। আৰু মানে মানুহক গছ ৰোপণ কৰিব লাগিব যাতে আমাৰ পৃথিৱীখন ডেজাৰ্ট মৰুভূমি হৈ নপৰে, আৰু যাতে বৰষুণ আমাৰ ফালে আকৰ্ষণ হয়। ফৰ ফ্ৰুটছ এণ্ড ফ্লাৱাৰ্ছ লিভ এণ্ড চিডছ, মানে যাতে ফল মূল এইবিলাক হয়, সেইকাৰণে আমাৰ বৰষুণৰ আকৰ্ষণ কৰিব লাগিব, বীজ লাগিব। তাৰপিছত হ'ল য়েছ ফৰ থিম্বাৰ টু, বাট তাৰপিছত নাইট্ৰজেনে য়েছ মই আপোনাৰ লগত আছোঁ। ময়ো আপোনাৰ লগত আছোঁ। মানে ময়ো। য়েছ ফৰ নাম্বাৰ টু, ময়ো আপোনাৰ লগত আছোঁ। হয়, মই আপোনাৰ লগত আছোঁ। বাট মেন আৰ কাটিং ট্ৰিজ উইদাউট ৰিফ্লেক্সিং দেম, মানুহে গছবোৰ কাটি আছে কিন্তু হিয়াৰ সলনি অন্য কোনো গছ লগোৱা নাই। অৰ্থাৎ আমি এটা গছ কাটিলে 5টা লগাব লাগে, এইটো সঁচা। উই ডোণ্ট প্লেণ্ট আ ভিউ ট্ৰিজ ourselves, a time will come when the world will become one great desert. কৈছে আমি অলপো গছ ৰোপণ কৰা নাই, কিন্তু এদিন এনেই সময় আহিব যেতিয়া এই পৃথিৱীখন কি হ'ব, এটা মহান মৰুভূমি হৈ পৰিব, এটা বৃহৎ মৰুভূমি হৈ পৰিব। তাৰপিছত হ'ল দ্য থট অফ আ গ্ৰেণ্ডফাদাৰ ইন হিজ ট্ৰী প্লেণ্টিং উইদাউট এনি কমপ্লেইণ্ট। আৰু মই কি কৰিছিলোঁ সেই দাদাজনৰ লগত, দ্য থট অফ আ ৱৰ্ল্ড উইদাউট ট্ৰিজ বিকাম আ শ্বৰ্ট নাইটমেয়াৰ ফৰ এণ্ড আই হেল্প গ্ৰেণ্ডফাদাৰ ইন হিজ ট্ৰী প্লেণ্টিং উইদাউট এনি কমপ্লেইণ্ট। কৈছিল যে এইটো ভাবি মোৰ ভাল লাগিলে যে গ্ৰেণ্ডফাদাৰে কি কৰি আছে, গছ ৰোপণ কৰি আছে। আৰু এইটো ভাবি মই ভাবিছিলোঁ ৱৰ্ল্ড উইদাউট ট্ৰিজ, মানে এই ল'ৰাজনে ভাবিছিল যে মই ভাবিছিলোঁ পৃথিৱীখন এতিয়া গছবিহীন কি হৈ পৰিব, এটা নাইটমেয়াৰ, এটা ভূত হৈ পৰিব, এটা দুঃস্বপ্ন হৈ পৰিব আমাৰ বাবে। ফৰ মি এণ্ড মোৰ বাবে। এণ্ড আই হেল্প গ্ৰেণ্ডফাদাৰ, আৰু মই মোৰ ককা দেউতাজনক মানে সহায় কৰিছোঁ ইন হিজ ট্ৰী প্লেণ্টিং, আৰু তেওঁ গছ ৰোপণ কৰাত মই ককাজনক সহায় কৰিছিলোঁ উইদাউট এনি কমপ্লেইণ্ট, কোনো বিচাৰ কোনো আপত্তি নোহোৱাকৈ। দ্য ট্ৰিজ হেভ বিন ষ্টেণ্ডিং ষ্টিল ফৰ থাউজেণ্ড অফ ইয়াৰ্ছ বাট ওৱান ডে দ্য ট্ৰিজ উইল ৱাক এগেইন, গ্ৰেণ্ডফাদাৰ অফটেন ছেইড। তাৰপিছত কি ক'লে, দাদাজনে ক'লে দ্য ট্ৰিজ হেভ বিন ষ্টেণ্ডিং ষ্টিল, মানে এই গছবোৰ থিয় হৈ থাকিব তথাপিও 1000 বছৰ ধৰি। বাট ওৱান ডে, লেকিন একদিন আহিব যিদিন এই গছবোৰ আকৌ খোজ কাঢ়িব। গ্ৰেণ্ডফাদাৰজনে এইটো কৈছে। অনুগ্ৰহ কৰি যিসকলে ইয়ালৈ আহিছা তেওঁলোকক মই শুভেচ্ছা
ৱেলকাম। তাৰপিছত আহিলোঁ, মোৰ অলপ কেমেৰাখন বেয়া আছে, বুজি ল'ব পাৰিবা, নহ'লে শুনি ল'ব পাৰিবা নিজৰ কিতাপৰ পৰা। মানে প্ৰথমতে এটা কিতাপ ল'বা, এনেকৈ লৈ মই কি কৈ আছোঁ সেইটো ইয়াৰ পৰা চাবা। যেনে মই কৈ আছোঁ ডিটাৰমাইন, তুমি তোমাৰ কিতাপত এনেকৈ চাবা। তাৰপিছত হ'ল ওৱান ডে উই ফাউণ্ড এন আইলেণ্ড। এদিন আমি মানে এটা দ্বীপপুঞ্জ বা দ্বীপ বিচাৰি পালোঁ। আ স্মল ৰকি আইলেণ্ড ইন আ ড্ৰাই ৰিভাৰ বেড। A river bed like this once common in the foothills. মানে কি মানে হ'ল এদিন আমি কি কৰিলোঁ, এদিন আমি শুকান নদীৰ মাজত এটা সৰু পাথৰীয়া দ্বীপ দেখিলোঁ। ৰকি মানে এদিন আমি এটা শুকান নদীৰ মাজত এটা পাথৰীয়া দ্বীপ দেখিলোঁ। তাৰপিছত হ'ল এই ধৰণৰ শুকান নদী ৰিভাৰ লাইক দিছ ওৱান ৱাজ কমন ইন দ্য ফুটহিলছ। এই ধৰণৰ শুকান নদী পাহাৰৰ পাদেশত সাধাৰণ কথা। মানে এই ধৰণৰ শুকান নদী পাহাৰৰ যিটো পাদেশত সেইটোত সাধাৰণ কথা। তাৰপিছত হ'ল দেয়াৰ কমপ্লিটলি ড্ৰাই ইন ছামাৰ বাট ফ্লডেড ডিউৰিং দ্য মনচুন ৰেইনছ। কৈছে যে গ্ৰীষ্মকালত এইবোৰ সম্পূৰ্ণ শুকান হৈ থাকে। দেয়াৰ আৰ কমপ্লিটলি ড্ৰাই ইন ছামাৰ। এই গ্ৰীষ্মকালত এইবোৰ সম্পূৰ্ণভাৱে শুকান হৈ থাকে এই নদীবোৰ। বাট ফ্লাডেড ডিউৰিং দ্য মনচুন। কিন্তু বৰষুণৰ সময়ত এইবোৰ কি হয়, পানীৰে ভৰি পৰে। স্মল মেংগো ট্ৰি ৱাজ গ্ৰ'য়িং অন দ্য আইলেণ্ড। আৰু সেই দ্বীপখনত, এই পাথৰীয়া দ্বীপখনত এটা সৰু আম গছ গজি উঠিছিল। ইফ ওৱান স্মল ট্ৰি কেন গ্ৰ' হিয়াৰ। দাদাজনে কৈছিল যদি ইয়াত এটা সৰু গছ গজিব পাৰে, চ' কেন আদাৰ্ছ, সেয়ে অন্য গছো গজিব পাৰে, ছেইড গ্ৰেণ্ডফাদাৰ। দাদাজনে কৈছিল। এজ চুন দ্য ৰেইন ছেট ইন। বৰষুণ অহাৰ মানে হ'ল বৰষুণ আৰম্ভ হোৱাৰ লগে লগে, এজ চুন দ্য ৰেইন ছেট ইন, বৰষুণ আৰম্ভ হোৱাৰ লগে লগে, এণ্ড হুৱাইল ৰিভাৰ্ছ কুড ষ্টিল বি ক্ৰছেড। আৰু বৰষুণ আৰম্ভ হোৱাৰ লগে লগে আৰু যেতিয়ালৈকে এই নদীখন ভৰি নপৰে, তেতিয়ালৈকে যদি আমি পাৰ হ'ব পাৰোঁ, সেই সময়খিনি কি কয়, যে হুৱাইল ৰিভাৰ্ছ কুড বি ষ্টিল ক্ৰছেড, যেতিয়ালৈকে এই ৰিভাৰখন আমি ক্ৰছ কৰিব পাৰোঁ। উই ছেট আউট উইথ আ নাম্বাৰ অফ tamarind, laburnum and coral tree splaying and cuttings. We spent a whole day planting them of the island. মানে কৈছে যে বৰষুণ আৰম্ভ হোৱাৰ লগে লগে যেতিয়ালৈকে এই নদীখন আমি পাৰ হ'ব পাৰোঁ, তেতিয়ালৈকে আমি কিছুমান গছৰ পুলি লৈ গৈছিলোঁ। টাৰ্মিনেণ্ট, লেবৰ্নিয়াম, এইবিলাক এটা গছ, আৰু কোৰাল ট্ৰি, এইবোৰ গছলৈকে লৈ গৈছিলোঁ, কাটি লৈ গৈছিলোঁ, মানে ডাল পাত কাটি লৈ গৈছিলোঁ, যাতে তাতে ৰোপণ কৰিব পাৰোঁ। আমি কিছু সময় কটাইছিলোঁ, আমি কিছু দিন কটাইছিলোঁ সেই গছবোৰ ৰোপণ কৰিবলৈ এই দ্বীপটোত। এইখিনি সেইকে আমাৰ। এতিয়া আহিলোঁ আমি ইয়াত। তাৰপিছত হ'ল দ্য মনচুন ছিজন ৱাজ ফুল ছাৰপ্ৰাইজ ফ্ৰম ট্ৰিজ এণ্ড প্লেণ্টছ। আৰু এই বৰষুণৰ সময় কি আছিল, সেই গছবোৰৰ কাৰণে এটা আচৰিত আছিল, এটা ছাৰপ্ৰাইজ আছিল। বৰষুণ ঋতু গছ গছনিৰ পৰা আচৰিত সময় আছিল। তাৰপিছত এট এভৰি টাৰ্ণ, প্ৰতিটি মূৰতে, মানে সকলো মুহূৰ্ততে বা প্ৰতিটি মূৰতে, এভৰি টাৰ্ণ মানে মূৰ, তুমি যেতিয়া এটা টাৰ্ণ লোৱা গাড়ীৰে, এট এভৰি টাৰ্ণ, প্ৰতিটি মূৰতে, দিয়াৰ ৱাজ ছামথিং নিউ টু চি, প্ৰতিটি মূৰতে আমি কিবা এটা নতুন দেখিবলৈ পাইছিলোঁ। আউট অফ দ্য আৰ্থ এণ্ড ৰক এণ্ড লিফলেছ ববছ। কৈছে যে ওৱান আউট অফ দ্য ৰড এণ্ড লিফলেছ ববছ, মানে এটা শুকান ডালৰ যি গছ ৰোপণ কৰিছিল, সেই শুকান ডালৰ পৰা এটা পাত ওলাই আহিছিল, বা এটা লিফ, মানে গছৰ যিবিলাক পাত থাকে সেইবিলাক ওলাই আহিছিল। তাৰপিছত কৈছে বৰষুণে, দ্য মেজিক টাচ অফ দ্য ৰেইন, যে বৰষুণে কি
বৰষুণে পৃথিৱীখনত যেন যাদুৰ স্পৰ্শ আনিছিল যে হি দ্য মেজিক টাচ অফ ৰেইনছ বৰ্ড লাইফ এণ্ড গ্ৰীণনেছ কৈছে যে বৰষুণে পৃথিৱীখনত যেন যাদুৰ স্পৰ্শ আনিছিল তাৰপিছত ক'ল ওৱান কুড চি দ্য ভিনেছ গ্ৰ'য়িং মই লতাবোৰ বাঢ়ি যোৱা দেখিলোঁ অদ্ভুত তাৰপিছত হ'ল প্লেণ্টছ স্প্ৰাং আপ ইন দ্য মোষ্ট আনলাইকলি ইন প্লেচেছ তাৰপিছত কৈছে যে মই লতাবোৰ বাঢ়ি যোৱা দেখিলোঁ অদ্ভুত ঠাইত গছ গছনি গজি উঠিছিল তাৰপিছত হ'ল A people tree would take root in the selling তাৰপিছত কৈছে এটা আহঁত গছৰ যিবিলাক শিপা আছে শিপাবোৰ কি কৈছে তেওঁৰ যে গছৰ ঘৰৰ চিলিং আছে এইটো এতিয়া এই কথাটো হৈ আছে তেওঁৰ ঘৰৰ বিষয়ত ওপৰৰখিনি হৈছে কিহৰ বিষয়ত এই আইলেণ্ডৰ বিষয়ত এতিয়া ঘৰৰ বিষয়ত হৈছে আ পিপল ট্ৰি উড টেক ৰুট ইন দ্য চিলিং মানে এই গছৰ যিবিলাক আহঁত গছৰ শিপা আছিল সেইটো কি চিলিং মানে ওপৰ এই চাওক এইটো আমাৰ চিলিং এইটো চিলিং এই চিলিঙত শিপাবোৰ মানে লাগ পাইছিল ইয়াৰ তাৰপিছত আছে ক'ত আছিলোঁ ইয়াৰ চিলিং আ মেংগ' ট্ৰি উড স্পাউণ্ড অফ দ্য উইণ্ড'জ চিল তাৰপিছত কৈছে আ মেংগ' ট্ৰি উড স্পাউণ্ড অফ দ্য উইণ্ড' চিল তাৰপিছত কৈছে যে জানালীৰ ফাঁকত এটা আম গছ গজিছিল মানে যিটো জানালী আছিল চাওক এইটো আমাৰ এটা খিৰিকী ইয়াৰ পৰা মানে সিফালে এটা গছ গজি উঠিছিল এইটোৱেই কৈছে যে আ মেংগ' ট্ৰি উড স্পাউণ্ড অফ দ্য উইণ্ড' চিল মানে জানালীৰ কাষত এটা সৰু আম গছ গজি উঠিছিল গ্ৰেণ্ড ফাদাৰ ডিড নট লাইক টু ৰিমুভ দেম বাট টু ছেভ দ্য হাউচ হি ডিড ইট হাল্ফ হাৰ্টেডলি মানে তেওঁ কি আমাৰ যিটো গ্ৰেণ্ড ফাদাৰ আছে তেওঁ ডিড নট লাইক মানে তেওঁ পচন্দ কৰা নাছিল এই গছবোৰ কাটিবলৈ কিন্তু তেওঁক আৰু এটা বস্তু বিচাৰিবলৈ মানে তেওঁ দিলত মানে তেওঁৰ হৃদয়ত আঘাত লাগিছিল যে সেইটোৰ কাৰণে তেওঁৰ ঘৰৰো ক্ষতি হ'ব পাৰে মানে চিলিঙত আহিছিল আম গছ খিৰিকীৰ বা উইণ্ড'ৰ ফালে যিটো গজিছিল সেইটোত কি হ'ব এদিন ডাঙৰ হৈ ঘৰটো ক্ষতি হ'ব নে নহয় তাৰপিছত কৈছে দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ বিগান মানে দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হ'ল আই ৱাজ চেণ্ট এৱে টু বৰ্ডিং স্কুল আৰু মই কি কৰিলোঁ এই আইতাৰ পৰা দূৰ হৈ মই স্কুললৈ গুচি গ'লোঁ ডিউৰিং দ'জ ডেইজ সেইবোৰ দিনত আই স্পেণ্ড মাই হলিডেজ নট উইথ মাই গ্ৰেণ্ডপেৰেণ্টছ মানে আৰু সেইবোৰ সময়ত ডিউৰিং দিছ ছিজন সেইবোৰ সময়ত মই কটাইছিলোঁ বন্ধৰ দিনবোৰ মোৰ দাদা দাদীৰ লগত নহয় বাট উইথ মাই ফাদাৰ ইন দিল্লী মই মোৰ দেউতাকৰ লগত দিল্লীত কটাইছিলোঁ মানে হ'ল দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হ'ল মোক এটা বৰ্ডিং স্কুললৈ পঠিয়াই দিয়া হ'ল সেই সময়ত মই ছুটীসমূহ দাদা আইতাৰ লগত নহয় দিল্লীত পিতৃৰ লগত কটালোঁ ইয়াৰ মাজতে তাৰপিছত হ'ল মেনহুৱাইল মানে ইয়াৰ মাজতে মাই গ্ৰেণ্ড ফ্ৰেণ্ড চ'ল্ড দ্য হাউচ এণ্ড ৱেণ্ট টু ইংলেণ্ড ইয়াৰ মাজতে কি হ'ল ইয়াৰ মাজতে মোৰ দাদা আইতাই কি কৰিলে ঘৰটো বিক্ৰী কৰি ইংলেণ্ডলৈ গুচি গ'ল মানে তাৰ যিটো ঘৰ আছিল তাৰপিছত হ'ল ছেভাৰেল ইয়াৰ্ছ লেটাৰ বহু বছৰ পিছত আই ৰিটাৰ্ণ টু দেহৰাদুন মই পুনৰ দেহৰাদুনলৈ আহিলোঁ ছেভাৰেল ইয়াৰ্ছ লেটাৰ বহু বছৰ পিছত মই পুনৰ দেহৰাদুনলৈ আহিলোঁ I first visited the old house মই প্ৰথমতে সেই পুৰণি ঘৰখনলৈ ভ্ৰমণ কৰিলোঁ then I walked out of town towards a river bed তাৰপিছত ক'লে সি যে ঘূৰি আহিলোঁ প্ৰথমতে মই পুৰণি ঘৰ আৰু তাৰপিছত শুকান নদীখন চাবলৈ গ'লোঁ তাৰপিছত যিটো পুৰণি নদী আছিল বা তেওঁ এটা মানে ডাল ৰোপণ কৰিছিল দেখিলে যে মই যে এইটোৰ বিষয়ে যে ক'লোঁ যেতিয়ালৈকে মানে ক্ৰছ কৰিব তেওঁ সেইটো গছ পুলি লগাইছিল এই দ্বীপটোত তাৰপিছত কৈছে যে আই ভিজিটেড দ্য অল্ড হাউচ মই কি কৰিলোঁ সেই পুৰণি ঘৰখনলৈ প্ৰৱেশ কৰিলোঁ আই ৱৰ্কড আউট দ্য টুৱাৰ্ডছ দ্য ৰিভাৰ বেড ইট ৱাজ
মানে তেওঁ কি কৰিলে, তেওঁ কিছু ইয়াৰ পিছত তেওঁ ঘৰলৈ দেহৰাদুনলৈ পুনৰ আহিলে আৰু তেওঁ প্ৰথমতে কি কৰিলে, ভ্ৰমণ কৰিলে হাউচ আৰু সেই পুৰণি নদী, শুকান নদীখনত। তাৰপিছত কৈছে ইট ৱাজ ফেব্ৰুৱাৰী, সেইটো ফেব্ৰুৱাৰী মাহ আছিল বা এইটো ফেব্ৰুৱাৰী মাহ আছিল, ইট ৱাজ ফেব্ৰুৱাৰী, মানে এইটো ফেব্ৰুৱাৰী মাহ আছিল। তাৰপিছত কৈছে I looked across the dry water course and my eyes were immediately caught by the breathtaking red blooms of the coral blossom. তেওঁ কৈছে যে মই গছবোৰৰ ওচৰলৈ মানে তেওঁ কৈছে যে সেইটো ফেব্ৰুৱাৰী মাহ আছিল, সেইটো ফেব্ৰুৱাৰী মাহ আছিল। মই শুকান পানীৰ পথৰ ফালে চালোঁ আৰু লগে লগে কোৰাল ফুলৰ মনোমোহা ৰং ফুলবোৰে মোৰ দৃষ্টি কাঢ়ি নিলে। তাৰপিছত ক'লে দ্বীপটো এতিয়া শুকান নদীৰ মাজত আৰু সেউজীয়া স্বৰ্গৰ দৰে দেখা গৈছিল। দে উইস্পাৰ্ড, তাৰপিছত হ'ল I went up the trees and trees seemed to know me. তাৰপিছত ক'লে ড্ৰাই ৰিভাৰ লুকিং গ্ৰীণ পেৰাডাইজ অন কনচেপ্ট, এইটোৰ মানে হ'ল তেওঁ যেতিয়া গছৰ পুৰণি দ্বীপখন লাগিছিল দেখত যে স্বৰ্গৰ যেন লাগিছিল। তাৰপিছত হ'ল I went to up trees and trees seemed to me, আৰু মই গছৰ ওচৰলৈ গ'লোঁ, সেই দ্বীপটোৰ ওচৰলৈ গ'লোঁ আৰু এনেকুৱা লাগিছিল যে গছবোৰে মোক চিনি পাইছিল। They whispered among themselves and beckoned me nearer, আৰু এনেও লাগিছিল যে তেওঁ গছবোৰে মোৰ ওচৰলৈ আহিব বিচাৰিছিল। এণ্ড লুকিং এৰাউণ্ড, মই চাৰিওফালে চালোঁ। I noticed that other smaller trees, আৰু মই লক্ষ্য কৰিলোঁ যে আৰু সৰু গছবোৰ কি হৈছে, প্লেণ্টছ, সৰু গছ-গছনিবোৰ এণ্ড গ্ৰাছেছ, আৰু যিবিলাক ঘাঁহ বন আছে, হেড স্প্ৰাং আপ আণ্ডাৰ দিয়াৰ প্ৰটেকশ্যন, মানে ডাঙৰ গছৰ তলত সৰু গছ আহিছে আৰু সেই গছবোৰে কি কৰি আছে, এই ডাঙৰ গছবোৰক ৰক্ষা কৰি আছে এই ঘাঁহ বনবোৰে। তাৰপিছত হ'ল এণ্ড গ্ৰাছেছ হেড স্প্ৰাং আণ্ডাৰ কৈছে য়েছ দ্য ট্ৰিজ মাই গ্ৰেণ্ডফাদাৰ হেড প্লেণ্টেড, আৰু কৈছে হয় এই গছবোৰ মোৰ দাদাৰ দ্বাৰা কি হৈছিল, ৰোপণ কৰা হৈছিল, লং এগো, বহু আগতে। হেড মাল্টিপ্লাইড, আৰু এই গছবোৰ এতিয়া বহু বৃদ্ধি পাইছে, মানে গুণ হৈছে। দে ৱৰ ৱাকিং এগেইন, আৰু তেওঁ কি কৰিলে, ক'লে যে এই গছবোৰ আকৌ খোজকাঢ়িবলৈ ল'লে। ইন ওৱান স্মল কৰ্ণাৰ, আৰু এটা সৰু কোণাত, অফ দ্য ৱৰ্ল্ড, মানে এই গছবোৰ কি পৃথিৱীৰ এটা সৰু কৰ্ণাৰ, এটা কোণাত আকৌ খোজকাঢ়িবলৈ ল'লে। গ্ৰেণ্ডফাদাৰ্ছ উইচ হেড কাম ট্ৰু, আৰু মোৰ দাদাৰ ইচ্ছাখন সম্পূৰ্ণ হ'ল বা সঁচা হ'ল। তাৰমানে দাদাজনে কৈছিল এদিন এই গছবোৰ কি হ'ব, খোজকাঢ়িব। ইয়াতে আছে, এতিয়া বুজি পাইছে হয়তো। এতিয়া আমি কুৱেশ্যনবোৰ আলোচনা কৰিম। তাৰপিছত আছে এইটো সহজ ভাষাত মই এবাৰ বুজাই দি আছোঁ। দাদাৰ ইচ্ছা বুজি ল'ব। দাদাৰ ইচ্ছা, ৰুস্কিন বণ্ডৰ আত্মজীৱনীমূলক ৰচনা হুৱেন দ্য ট্ৰিজ ৱৰ্কড এটা সহজ সংস্কৰণ। এই কাহিনীটো মোৰ দাদাৰ আৰু গছৰ প্ৰতি থকা তেওঁৰ ভালপোৱাৰ বিষয়ে। দাদাই গছবোৰক খুব ভাল পাইছিল আৰু মোক এনে লাগিছিল যে গছবোৰেও তেওঁক ভাল পাইছিল। দাদাই বহু বছৰ ধৰি ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচত কাম কৰিছিল আৰু সেইবাবে গছ চিনা আৰু গছ ভালপোৱা তেওঁৰ বাবে স্বাভাৱিক কথা আছিল। অৱসৰৰ পিছত তেওঁ দেহৰাদুনৰ উপকণ্ঠত এটা ঘৰ সাজিলে। তেওঁ বাংলোৰ চাৰিওফালে বহু গছ ৰোপণ কৰিলে। সেইবোৰৰ ভিতৰত আছিল লেমু, আম, কমলা, পেয়াৰা, লগতে ইউকেলিপ্টাছ আৰু জাকাৰাণ্ডা আৰু পাৰ্চিয়ান। তাৰপিছত কৈছে পাৰ্চিয়ান লাইলুক। উপত্যকাখন খুব উৰ্বৰ আছিল, সেয়ে গছ-গছনি ডাঙৰ আৰু শক্তিশালী হৈ উঠিছিল। দাদা এজন মহান সঙ্গী আছিল। কেতিয়াবা মই গছৰ তলত অকলে বহি থাকিলে নিজকে অকলশৰীয়া অনুভৱ কৰিছিলোঁ। কিন্তু দাদা মোৰ ওচৰলৈ আহিলে বাগিচাখন আনন্দময় হৈ ঠাই পৰিছিল। এদিন পুৱাতে মই দাদাৰ কাষত বাংলোৰ বাৰান্দাৰ চিৰিত বহি আছিলোঁ। উত্তৰ ভাৰতৰ শীতকালৰ কোমল ৰ'দত বহি থাকোঁতে মই এটা লতা গছৰ তাৰপিছত কি আছে, কিপিং ভাইন মুভিং শ্লোলি, মই এটা লতা গছৰ কি কৰিলোঁ,
লতা গছৰ কোমল ডাল ধীৰে ধীৰে দাদাৰ ফালে আগবাঢ়ি যোৱা লক্ষ্য কৰিলোঁ। হয়তো ইয়াৰ এটা বৈজ্ঞানিক ব্যাখ্যা আছে, হয়তো পোহৰ আৰু উষ্ণতাৰ সৈতে জড়িত কিবা কথা। কিন্তু মই ভাবিলে পাইছিলোঁ যে সেই লতাডাল কেৱল দাদাৰ ওচৰত থাকিব বিচাৰিছিল বাবেই তেওঁৰ ফালে গৈ আছিল। দাদাই সকলোকে আৰু সকলো বস্তুৱেই আকৃষ্ট কৰিছিল। চৌহদৰ ভিতৰত এটা পুৰণি আহঁত গছ আছিল। সেই গছজোপাই এটা পৰিত্যক্ত বাহিৰ ঘৰৰ দেৱাল ফালি নিজৰ পথ বনাই লৈছিল। আহঁত গছবোৰ খুব দেখিবলৈ ভাল পোৱা ধৰণৰ, আনকি বতাহ থাকিলেও সিহঁতৰ পাতবোৰ লমটিৰ দৰে ঘূৰি থাকে। আপোনাৰ দৃষ্টি আকৰ্ষণ হয়, আপোনাক ছাৰ ভিতৰলৈ আমন্ত্ৰণ জনায়। আইতাই দাদাক গছজোপা কাটিবলৈ কৈছিল কাৰণ ইয়াৰ বাহিৰ ঘৰটো নষ্ট কৰি আছিল, কিন্তু দাদাই মানি নল'লে। আইতা গছতকৈ ফুলৰ প্ৰতি বেছি আগ্ৰহী আছিল। তেওঁ সদায় বীজ আৰু ফুলৰ তালিকা অৰ্ডাৰ কৰি থাকিছিল। দাদাই বাগিচাৰ কামত সহায় কৰিছিল, কিন্তু তেওঁ ফুলৰ পোকা ভাল পাইছিল, অৰ্থাৎ তেওঁ ফুলৰ প্ৰজাতিবোৰক ভাল পাইছিল। বাবেহে ফুলৰ বাবে নহয়, তেওঁ কৈছিল ফুল গছজোৱাৰ কেৱল এটা উদ্দেশ্য আছে, প্ৰজাতিবোৰক আকৰ্ষণ কৰা। দাদা আমাৰ চৌহদত গছ বঢ়োৱাত সন্তুষ্ট নাছিল। বৰষুণৰ সময়ত তেওঁ প্ৰথমবাৰৰ বাবে জংঘললৈ গছৰ ডাল পুলি আৰু লৈ গৈছিল, সেইবোৰ ৰোপণ কৰিছিল, আৰু মই আপত্তি জনাই কৈছিলোঁ, ইয়াৰ লাভ কি, এইবোৰ কোনে চাব? তেওঁ উত্তৰ দিছিল, আমি কেৱল দৃশ্যটো সুন্দৰ কৰিবলৈ ৰোপণ কৰা নাই, আমি বনাঞ্চলৰ বাবে, জীৱ-জন্তু আৰু চৰাইবোৰৰ বাবে গছ ৰোপণ কৰিছোঁ। মানুহৰো গছৰ প্ৰয়োজন আছে, মানুহৰ বৰষুণ, ফল-ফুল, পাত আৰু বীজ পাবলৈ আৰু কাঠৰ বাবেও। কিন্তু মানুহে গছ কাটি আছে, নতুনকৈ ৰোপণ নকৰে। যদি আমি নিজেই কিছুমান গছ ৰোপণ নকৰোঁ, এদিন পৃথিৱী এখন ডাঙৰ মৰুভূমি হৈ পৰিব। গছবিহীন পৃথিৱীৰ চিন্তাই মোৰ এটা দুঃস্বপ্নৰ দৰে লাগিছিল, আৰু মই দাদাক তেওঁৰ গছ ৰোপণ কামত সহায় কৰিছিলোঁ। দাদাই প্ৰায়ে কৈছিল, গছ হাজাৰ হাজাৰ একে ঠাইত থাকে, কিন্তু এইবোৰ গছবোৰ এদিন খোজ কাঢ়িব। মই যে কৈছিলোঁ দ্য গছ ৱৰ্ক এগেইন, তাৰপিছত দাদা যে কৈছিল যে ইন ওৱান দ্য স্মল কৰ্নাৰ দ্য ওল্ড গ্ৰেণ্ডফাদাৰ উইচ কাম, মানে কৈছিল দ্য প্লেণ্ট লং এগো হেড মাল্টিপল দে ৱৰ ৱাকিং এগেইন। এইটোৱে দাদাই কৈছিল এই গছবোৰে এদিন খোজ কাঢ়িব। ৱাক এগেইন, চাওক ইয়াতে আছে উইল ৱাক এগেইন, গ্ৰেণ্ডফাদাৰ ছেড, কৈছিল যে এই গছবোৰ আকৌ খোজ দিয়ে। তাৰপিছত পাহাৰৰ প্ৰাদেশিকত সাধাৰণ কথা নহয়, ভুল কৈ দিলোঁ আৰু দে। এদিন আমি শুকান নদীৰ মাজত এটা সৰু পাথৰীয়া দ্বীপ দেখিলোঁ। এই ধৰণৰ শুকান নদী পাহাৰৰ প্ৰাদেশিকত সাধাৰণ কথা। গ্ৰীষ্মকালত এইবোৰ সম্পূৰ্ণ শুকান থাকে, কিন্তু বৰষুণৰ সময়ত পানীৰে ভৰি পৰে। দ্বীপটোত এটা সৰু আম গছ গজি উঠিছিল। দাদাই কৈছিল, যদি এটা সৰু গছ ইয়াত গজিব পাৰে, তেন্তে আন গছো গজিব পাৰে। বৰষুণ আৰম্ভ হোৱাৰ লগে লগে আৰু নদী পাৰ হ'ব পৰা অৱস্থাত থাকোঁতেই আমি তামাৰিণ্ড, লাবানাম আৰু কোৰাল গছৰ পুলি আৰু কাটিং লৈ দ্বীপটোত ৰোপণ কৰিলোঁ। আমি গোটেই দিনটো দ্বীপত গছ ৰোপণ কৰাটো কটালোঁ। বৰষুণৰ ৰোৱা ঋতু ভৰা আচৰিত সময় আছিল, মানে বৰষুণৰ ঋতু গছ-গছনি ভৰা আচৰিত সময় আছিল। প্ৰতিটো মূৰতে নতুন কিবা দেখা গৈছিল। শুকান ডালৰ পৰা নতুন কুঁহিপাত ওলাইছিল। বৰষুণ পৃথিৱীখনত যাদুৰ স্পৰ্শ আনিছিল। মই লতাবোৰ বাঢ়ি যোৱা দেখিলোঁ। অদ্ভুত ঠাইত গছ-গছনি গজি উঠিছিল। জনালীৰ ওপৰৰ ফাঁকত এটা আম গছ গজিছিল। দাদাই ঘৰৰ ক্ষতি হোৱাৰ বাবে মনত নাছিলেও তেওঁ গছজোপা সম্পূৰ্ণকৈ আঁতৰাব নোৱাৰিলে। দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হ'ল আৰু মোক এটা বৰ্ডিং স্কুললৈ পঠিয়াই দিয়া হ'ল। সেই সময়ত মই ছুটীসমূহ দাদা আইতাৰ লগত নহয়, দিল্লীত পিতৃৰ লগত কটালোঁ। ইয়াৰ মাজতে মোৰ দাদা আইতাই ঘৰটো বিক্ৰী কৰি ইংলেণ্ডলৈ গৈছিল। বহু বছৰ পিছত মই পুৰণি দেহৰাদুনলৈ ঘূৰি আহিলোঁ। প্ৰথমতে মই পুৰণি ঘৰৰ তাত আৰু পিছত শুকান নদীখন চাবলৈ গ'লোঁ। এইটো ফেব্ৰুৱাৰী মাহ আছিল, আৰু মই শুকান পানীৰ পথৰ ফালে চালোঁ, আৰু লগে লগে কোৰাল ফুলৰ মনোমোহা ৰং ফুলবোৰে মোৰ দৃষ্টি কাঢ়ি নিলে। দ্বীপটো এতিয়া শুকান আৰু নদীৰ মাজত সেউজীয়া স্বৰ্গৰ দৰে আছিল। মই গছবোৰৰ ওচৰলৈ গ'লোঁ, আৰু গছবোৰে যেন মোক চিনিছিল। সিহঁতে মোক নিজৰ মাজলৈ মাতিছিল। চাৰিওফালে চাওঁতে মই লক্ষ্য কৰিলোঁ যে সৰু সৰু গছ আৰু গছনি ঘাঁহবোৰ গজি উঠিছিল। হয়, সেইবোৰ নিজৰ সুৰক্ষাৰ বাবে বহু নতুন গছ জন্ম লৈ উঠিছিল। দাদাই বহু আগতে ৰোপণ কৰা গছবোৰ এতিয়া বাঢ়ি বহুগুণ হৈছিল, যেন সিহঁতে খোজকাঢ়ি আহিছিল। পৃথিৱীৰ এটা সৰু কোণত দাদাৰ ইচ্ছা সত্য হৈছিল। এতিয়া আপুনি কনফিউজন হ'ব পাৰে, মই ইমান স্পীডত কেনেকৈ গৈছোঁ। দৰাচল মই এইটোত এডিট কৰিছোঁ। মই বহু লাহে লাহে কৈছিলোঁ যে মানে দাদাৰ ইচ্ছা। পিছত মই এইটো স্পীড বনাই দিছোঁ। আমাৰ মোবাইলত এটা অপশ্যন আছে, আপুনি 5x বনাব পাৰিব। তো মই এতিয়া 5x বা 2x বনাইছিলোঁ। ঠিক আপোনাৰ কনফিউজনটো এতিয়া মই দূৰ কৰিলোঁ। এতিয়া আকৌ লাহে লাহে ক'ম। তো লাষ্টত আছে answer the following question in a complete sentence. What did grandfather do on his retirement? মানে হ'ল অৱসৰৰ পিছত দাদাই কি কৰিছিল? আমি জানো দাদাই কি কৰিছিল। তেওঁ দেহৰাদুনৰ উপকণ্ঠত এটা ঘৰ সাজি আৰু তাৰ চাৰিওফালে বহু গছ ৰোপণ কৰিছিল। তাৰপিছত হ'ল
মনত ৰাখিবা হুৱেন ডিড দ্য গাৰ্ডেন বিকাম আ হেপী প্লেচ ফৰ দ্য অথৰ, মানে হ'ল বাগিচাখন লেখকৰ বাবে কেনেকৈ আনন্দময় ঠাই হৈ পৰিছিল। এইটোৰ উত্তৰ হ'ব দাদা ওচৰলৈ আহিলেই লেখকে আনন্দ অনুভৱ কৰিছিল আৰু বাগিচাখন সুখৰ ঠাই হৈ পৰিছিল। মানে যেতিয়া দাদা পৰিছিল যে হুৱেন মাই গ্ৰেণ্ডফাদাৰ কাম দ্য গাৰ্ডেন বিকাম আ হেপী প্লেচ, এনেকৈ আছে নে নাই? অৱশ্যে আছে। তাৰপিছত হ'ল হোৱাট ৱেৰ দ্য টু ৰিজনছ দ্য অথৰ গেভ দ্য ভাইন মুভিং টুৱাৰ্ডছ গ্ৰেণ্ডফাদাৰ। কৈছে যে লতাডাল দাদাৰ ফালে আগবাঢ়ি যোৱাৰ দুটা কাৰণ কি আছিল? ইয়াৰ দুটা কাৰণ হ'ল, এক হ'ল বৈজ্ঞানিক কাৰণ, পোহৰ আৰু উষ্ণতাৰ বাবে। আমি জানো যেতিয়া মই যে ক'লোঁ পোহৰ আৰু উষ্ণতাৰ বাবে, যেনেকৈ আমি এটা উদাহৰণ দিব পাৰোঁ, মই এইটোৰ এটা উদাহৰণ দিব পাৰোঁ, আই কেন এক্সাম্পল টু দিছ, সেইটো হ'ব হ'ব কি মই কৈ আছোঁ যে সূৰ্যমুখী, ছানফ্লাৱাৰ, যিটো সূৰ্য যিফালে যে সিফালে, এইটোৰ কাৰণেই লতাডাল আগুৱাই গৈছিল। 2 নম্বৰ কাৰণ বা খ নম্বৰ কাৰণ হ'ব পাৰে লেখকৰ মতে লতাডালে দাদাৰ ওচৰত থাকিব বিচাৰিছিল। তাৰমানে এটা হ'ল বৈজ্ঞানিক কাৰণতো লেখকৰ মতে যে কৈছিল যে মই ভাবিছিলোঁ যে মোৰ লাগিছিল যে, তাৰপিছত ইয়াতে আছে চাওক যে বাট আই থিংক ডেট মুভ টুৱাৰ্ডছ গ্ৰেণ্ডফাদাৰ, মানে লেখকৰ মতে গছবোৰ তেওঁৰ ওচৰলৈ আহিব বিচাৰিছিল। তাৰপিছত হ'ল হোৱাট ডিড দ্য অথৰ চে এবাউট পিপল ট্ৰিজ, মানে কৈছে যে লেখকৰ আইতাই আহঁত গছটোৰ বিষয়ে কি কৈছিল তেওঁ আহঁত গছটোৰ বিষয়ে মনত নাই? মই গৈ আছোঁ। তেওঁ কৈছিল যে লেখকৰ আইতাই আহঁত গছটোৰ বিষয়ে কি কৈছিল? তেওঁ গছজোপা কাটিবলৈ কৈছিল। ইয়াৰ কাৰণ কি আছিল? যদি আমি ইয়াৰ কাৰণ কৈছে যে ইয়াৰ বিষয়ে অলপ ক'বলৈ কৈছে। ইয়াৰ কাৰণ আছিল ই বাহিৰ ঘৰটো নষ্ট কৰি আছিল। তাৰপিছত হ'ল হোৱাট ডিড দ্য অথৰ গ্ৰেণ্ড মাদাৰ লাইক টু ডু, কৈছিল যে আমাৰ যিজন অথৰ আছিল, লেখক আছে, তেওঁৰ আইতাজনীকে কি ভাল পাইছিল? তেওঁ ফুল ৰোপণ কৰা ভাল পাইছিল। এতিয়া আজি আমি এইটো সমাপ্ত কৰিলোঁ। চাওক ইফালেও অলপ কুৱেশ্যন আছে। হোৱাই ডিড দ্য অথৰ হেল্প হিজ গ্ৰেণ্ডফাদাৰ প্লেণ্ট ট্ৰিজ, তাৰপিছত কৈছে হোৱাই ডিড দ্য অথৰ হেল্পছ হিজ গ্ৰেণ্ডফাদাৰ প্লেণ্ট ট্ৰিজ, তাৰমানে কৈছে যে অথৰজনে, লেখকজনে কিয় তেওঁৰ দাদাজনক সহায় কৰিছিল গছ ৰোপণ কাৰণে। এইটো এটাই কথা। আমি জানো যে এদিনে আমাৰ পৃথিৱীখন মৰুভূমি হৈ পৰিব আৰু এই মৰুভূমি হোৱাতকৈ এই দুঃস্বপ্ন যাতে নহয় সেইবাবে তেওঁ সহায় কৰিছিল। তাৰপিছত কৈছে আৰু বহু কাৰণ আছিল যাতে মানে বৰষুণ এট্ৰেক্ট হয়, বহু কাৰণ মই পিছত কম দে বাৰু। এতিয়া যি নম্বৰ হোৱাট মেড গ্ৰেণ্ডফাদাৰ প্লেণ্ট স্প্লেছিং অন দ্য ৰকি আইলেণ্ড, মানে সেই ৰকি আইলেণ্ডখনক গ্ৰেণ্ডফাদাৰজনে গছ ৰোপণ কৰি কি বনাই লৈছিল? এটা সুন্দৰ স্বৰ্গৰ নিচিনা বনাই লৈছিল। হোৱাই ডিড দ্য অথৰ লিভ দেহৰাদুন, কৈছে যে অথৰজনে সেই দেহৰাদুনৰ পৰা কিয় যাবলৈ হৈছিল? আমি জানো যে তেওঁৰ এটা বৰ্ডিং স্কুললৈ গুচি যাব লগা হৈছিল। এই চাউকেতে আছে বৰ্ডিং স্কুল আৰু দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হোৱাৰ লগে লগে তেওঁ এটা বৰ্ডিং স্কুলত যাবলৈ হৈছিল আৰু সেইকাৰণে তেওঁ দেহৰাদুন এৰি দিব লাগিব লৈছিল। এতিয়া আমি এইটো কৰিলোঁ। এতিয়া যদি আপুনি গ্ৰামাৰ জানিবলৈ বিচাৰে, বা মই ভালকৈ কৈ আছোঁ, তো এতিয়া মই কেমেৰাটো কি কৰিম, চেঞ্জ কৰিম।